দীঘলীয়া অভিযোগ আৰু এই দীঘলীয়া অভিযোগবিলাকৰ মাজত ক'বলৈ গ'লে এক প্ৰকাৰ ডিব্ৰুগড় আৰক্ষীৰ যিটো কাম কাজ সেই ডিব্ৰুগড় আৰক্ষীৰ কাম কাজ অতি লজ্জাজনক আচলতে এগৰাকী কিশোৰী যাৰ কোনো মাক নাই দেউতাক নাই ককায়েক নাই ভায়েক নাই ভনীয়েক নাই বায়েক নাই কোনো নাই আৰু সেই কিশোৰীগৰাকী এজন ধনবান চিকিৎসকে কিনি আনিছিল আৰু কিনি আনি তেওঁ ঘৰত অত্যাচাৰ কৰিছিল ঘৰত আচলতে তেওঁ এক প্ৰকাৰ পুতলাৰ দৰে ব্যৱহাৰ কৰিছিল যেতিয়া মন গৈছিল গৰম ইস্ত্ৰি লগাই দিছিল যেতিয়া মন গৈছিল গৰম পানী ঢালি দিছিল যেতিয়া মন খন্তি জাতীয় সামগ্ৰীয়ে মাৰি তেওঁ পাঁচটা দাঁত উভালি দিছিল ইমান অমান সেইগৰাকী কিশোৰীৰ যেতিয়া কিশোৰীক উদ্ধাৰ কৰি তেওঁৰ ভাষ্যৰ ওপৰত ভিত্তি কৰি এখন এজাহাৰ দাখিল কৰা হৈছিল আৰু সেই এজাহাৰখনত ন্যূনতম গুৰুত্বকণ নিদিয়াৰ অভিযোগ কিন্তু ডিব্ৰুগড় আৰক্ষীৰ বিৰুদ্ধে আৰু তাৰ সমান্তৰালকৈ ডিব্ৰুগড় আৰক্ষীয়ে এই গোটেই ঘটনাক্ৰমত যিগৰাকী অভিযুক্ত চিকিৎসক তেওঁৰ তেওঁৰ পক্ষেহে ডিব্ৰুগড় আৰক্ষীয়ে অৱস্থান লোৱা এক প্ৰকাৰ প্ৰমাণিত হৈ পৰিছে কেনেদৰে প্ৰমাণিত হৈছে মই এই কথাটো এই মুহূৰ্তত ক'ব বিচাৰিছোঁ যে যেতিয়া চি ডব্লিউ চি য়ে সেইগৰাকী কিশোৰীক চি ডব্লিউ চি ই কাৰ্যালয়ত বহাই লৈ তেওঁক সোধা পোছা কৰিছিল সেই একেটা সময়তেই কিন্তু এইগৰাকী চিকিৎসক দেৱজিত দত্ত আৰু তেওঁৰ পত্নী ববি ববী কলিতা দত্তকো কিন্তু চি ডব্লিউ চি লৈ মতা হৈছিল আৰু সেই একেটা সময়তেই চি ডব্লিউ চিত তেওঁলোক সেই দুয়োগৰাকী অভিভাৱক স্বৰূপ চিকিৎসক তথা তেওঁৰ পত্নীক চি ডব্লিউ চিত ৰাখি থোৱা হৈছিল আৰু থানাৰ পৰা আৰক্ষীক মতা হৈছিল আৰক্ষী গৈ যেতিয়া উপস্থিত হ'ল আৰক্ষী গৈ উপস্থিত হোৱাৰ প্ৰাক মুহূৰ্তত আৰক্ষীয়ে হয়তো দেৱজিত দত্তক খবৰ দিছিল যে আপুনি তাৰ পৰা আঁতৰি দিয়ক আমি তাত গ্ৰেপ্তাৰ কৰিবলৈ গৈ আছো আৰু উপস্থিত থকা প্ৰায় দুটা ধৰি তাত উপস্থিত থকা দেৱজিত দত্ত হঠাতে আৰক্ষী আহি পোৱাৰ প্ৰাক মুন্ত তাৰ পৰা নোহোৱা হৈ গ'ল আৰু আৰক্ষী নোহোৱা হৈ যোৱা সেই দেৱজিত দত্ত তাৰ পৰা একেবাৰে নোহোৱা হৈ গ'ল আৰু তেওঁলোকে যেতিয়া বেইল পালে তাৰপিছতহে দেৱজিত দত্ত পোহৰলৈ আহিল অৰ্থাৎ আৰক্ষী আহিব তাতেই যে চি ডব্লিউ চিতে যে তেওঁলোকক আটক কৰা হ'ব এই কথাটো কোনে ক'লে সেই কথাটো একমাত্ৰ আৰক্ষী কেইজনে জানিছিল গতিকে আৰক্ষী কেইজনেই তেওঁলোকক কব লাগিব যে তাৰ পৰা তাৎক্ষণিকভাৱে চিৰ বালয়ৰ পৰা তেওঁক আত্মগোপন কৰিবৰ বাবে যি কাৰণত পত্নীক তাতে থৈ দেৱজিৎ দত্ত তাৰ পৰা এক প্ৰকাৰ পলাই যাবলগীয়া হৈছিল পলাই গৈছিল আৰু নিজকে আৰু আত্মগোপন কৰিছিল দ্বিতীয় এটা কথা মই এই মুহূৰ্তত ক'ব বিচাৰিছোঁ আৰু এই যিটো কথা যে তেওঁক পলাই যাবলৈ সুযোগ কোনে দিলে সুযোগ কিন্তু আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষীয়ে দিলে আৰু ডিব্ৰুগড় আৰক্ষীয়ে দিয়া এই সুযোগটোৰ সমান্তৰালকৈ আৰু বহু সুযোগ দিছে যাতে কোনো কাৰণত দেৱজিৎ দত্ত জালত নপৰে উদাহৰণস্বৰূপে মই আৰু এটা কথা ক'ব বিচাৰিছো যিগৰাকী কণমানি আচলতে ছোৱালী তেওঁ এটা অভিযোগ দিছিল যে তেওঁক আনি তাত তেওঁৰ এই যি দেৱজিত দত্তৰ যিগৰাকীৰ পত্নী ববী কলিতা দত্ত ববী কলিতা দত্তৰ হাতত গতাই দিছিল এজন অজ্ঞাত লোকে আৰু দি তেওঁৰ সন্মুখতেই অৰ্থাৎ সেইগৰাকী কণমানিৰ সন্মুখতেই কিছু ধনৰ বিনিময় হৈছিল আৰু সেই ধন লৈ সেই যুৱকজন যে গ'ল সেই যুৱকজন কোন সেই যুৱকজন তাৰপিছত কেতিয়াও অহা নাই যুৱকজনৰ কোনো আইডেণ্টিফিকেশ্যন আজিৰ তাৰিখত নাই অৰ্থাৎ এনেধৰণেই ক'ব লাগিব যে এক প্ৰকাৰ বিক্ৰী কৰি থৈ গ'ল যদিহে বিক্ৰী কৰি থৈ যোৱা কথাটো তেওঁৰ ভাষ্যত প্ৰমাণিত হৈ আছে সেই কথাটো ইতিমধ্যে চিকিৎসক দম্পতীয়ে ইতিমধ্যে স্বীকাৰ কৰিছে তাৰপিছত কিয় হিউমেন ট্ৰেফিকিঙৰ কোনো ছেকশ্য়ন তেওঁলোকৰ এফ এফ আই আৰত নালাগিল আদালতত যি তেওঁলোকৰ আচলতে যিখন তেওঁলোকৰ কেছ ডায়েৰী জমা দিছে বেইলৰ বাবে তাততো কোনো হিউমেন ট্ৰেফিকিঙৰ ছেকশ্যন নাই হিউমেন ট্ৰেফিকিং কি সেয়া নহয় নেকি এগৰাকী কণমানিক তেওঁৰ অজ্ঞাতে কোনো লোকে ক্ৰয় কৰিব আৰু ক্ৰয় কৰি তেওঁলোকৰ ধন আছে বুলি তেওঁলোকে ক্ৰয় কৰি আনি তেওঁলোকৰ ঘৰত পুতলাৰ দৰে ব্যৱহাৰ কৰিব আৰু সেয়া কি হিউমেন ট্ৰেফিকিং নহয় আজিৰ তাৰিখতো তেওঁলোকে নাজানে সেই সেইগৰাকী কণমানিৰ মাতৃ কোন পিতৃ কোন বা ঘৰ কোন একো তথ্য নাই কাৰণ বেলেগৰ পৰা ক্ৰয় কৰি অনা তেওঁলোকে কাৰো লগত যোগাযোগ ৰখা নাই দ্বিতীয় এটা কথা চাওক যেতিয়া কণমানিজনীক লগত ৰখা হৈছিল তেওঁলোকেতো ন্যূনতম তেওঁক শিক্ষাৰ অধিকাৰ যিটো সংবিধানে প্ৰতিগৰাকী লোকক দিছে আৰু তেওঁ শিক্ষাৰ অধিকাৰ সকলোৰে প্ৰাপ্য সেই শিক্ষাৰ অধিকাৰৰ পৰা কিয় বঞ্চিত কৰা হ'ল এয়া জানো আইন অমান্য কৰা হোৱা নাই দুয়োজন শিক্ষিত লোক তেওঁলোকে কিয় এয়া আইনমান্য কৰিলে এবাৰ তেওঁলোকক তেওঁক বিদ্যালয়ত কিয় ভৰ্তি কৰোৱা নহ'ল কণমানিজনীক এবাৰ পৰীক্ষা দিবলৈ কিয় দিয়া নহ'ল তেওঁক মাত্ৰ ঘৰৰ কাম বন কৰা আৰু সেই কাম কৰি থাকোঁতে যদি ক'ৰবাত খুটি নাতি হয় তাৰ বাবে গাত গৰম পানী ঢালি দিব গাত ইষ্টি লগাই দিব এয়া আমি সেইগৰাকী কিশোৰীয়ে কৈছে সমান্তৰালকৈ আৰু কেইবাটাও বিষয় আছে যিকেইটা বিষয়ৰ বাবে আচলতে ডিব্ৰুগড় আৰক্ষীয়ে আজি হোৱা উচিত যেতিয়া দেখা পোৱা গৈছিল যে এই গোচৰটো ৰুজু হোৱাৰ পিছত ইতিমধ্যে আহিছিল সেই অভিযোগৰ সময়তেই বহুকেইটা কথা আহিছিল যে যেতিয়া কিশোৰীগৰাকীক অত্যাচাৰ কৰি থাকে সেই কথা অধিকাংশ অত্যাচাৰ ববী কলিতাই কৰিছিল আৰু ববী কলিতাই কৰাৰ সময়ছোৱাত কিন্তু তেওঁৰ স্বামীও তেওঁৰ ঘৰত আছিল অৰ্থাৎ এই গোটেইটো যে কোনোবাই অত্যাচাৰ কৰি আছে শিশুক আৰু সেয়া চ চকুৱে চাই থাকি পত্নীৰ আচলতে বিৰোধিতা নকৰি আচলতে সেই সকলো সহি যোৱা বা সকলো কথা তেওঁ নীৰৱে গ্ৰহণ কৰি যোৱাটো এটা অপৰাধ আছিল চিকিৎসকগৰাকীৰ সেই অপৰাধৰ বাবে কোনো ধৰণৰ ক্ৰিমিনেল কনস্পাইৰেচি আছে তাত তাত ওৱান টুৱেণ্টি বি ছেকশ্যন লাগিব লাগে আই পি চিৰ কিন্তু সেই ছেকশ্যন কিয় নাহিল তাত তাত থাৰ্টি ফ'ৰ চেকশ্যনটো থাকিব লাগিছিল অৰ্থাৎ এজনতকৈ অধিক লোকে এই গোটেই ক্ৰিমিনেলটোত এই যিটো ক্ৰাইম হৈছে এই ক্ৰাইমটোত তেওঁলোক একো একোজন ক্ৰিমিনেল হিচাপে অভিযুক্ত হৈছে থাৰ্টি ফ'ৰ ছেকশ্যন তাত নাই সমান্তৰালকৈ দেখা পোৱা গৈছে আৰু বহু ছেকশ্যন তেওঁলোকে তাত লগোৱা নাই ইয়াৰ কাৰণ এটাই যে কেনেবাকৈ যদি তেওঁলোকৰ এই অত্যাচাৰৰ পৰা তেওঁলোকৰ এই সকলো ছেকশ্যন যদি লগাই দিয়ে তাত তেতিয়াহ'লে সেই যিকোনো পৰ্যায়তো বাচি যাব নোৱাৰিব চিকিৎসকজন আৰু চিকিৎসকজনক বচাবলৈকে ডিব্ৰুগড় আৰক্ষীয়ে অতি লজ্জাজনকভাৱে তেওঁলোকে এই সকলো পৰা তেওঁলোকক আঁতৰাই ৰখা হ'ল দ্বিতীয়তে আৰু এটা কথা ইয়াত কৈছে তেওঁলোকে অফেঞ্চে যিখন আইন আছে সেই আইনৰ নহয় কিন্তু এই কথাটো ডিব্ৰুগড় আৰক্ষীয়ে ভাবিব লাগিছিল ন্যূনতম এইখিনি কথা জানিবও লাগিছিল ডিব্ৰুগড় আৰক্ষীয়ে যে যদিহে এগৰাকী কিশোৰীৰ গাত গৰম ইস্তি লগাই দিয়া হয় তাই কাপোৰ খুলি পিঠিত গৰম ইস্তি লগাই দিয়াটো কি প্ৰিভে অফ কৰাপচন অফ ছেক্সুৱেল অফেঞ্চেছ নহয় নেকি এগৰাকী কিশোৰী বা তেওঁলোকে আজি প্ৰমাণ কৰিবলৈ গৈছে সেয়া এগৰাকী যুৱতী ঠিক আছে যুৱতী হ'লেও তেওঁ কা গাৰ কাপোৰ দাঙি এগৰাকী যুৱতীৰ গাত গৰম ইস্ত্ৰি লগাই দিয়াটো প্ৰিভেনশ্যন অফ তেওঁলোকৰ ছেক্সুৱেল অফেঞ্চ লাগিব নালাগিছিল নেকি যদিহে তেওঁৰ চাইল্ড নহয় মানি লৈছোঁ তেওঁ চাইল্ড নহয় গতিকে তেওঁৰ ক্ষেত্ৰত প পক্স নালাগে কিন্তু তেতিয়াহ'লে তেওঁলোকে কিয় আচলতে তেওঁক যে এই যিখিনি অত্যাচাৰ কৰিলে অত্যাচাৰৰ বাবে প্ৰযোজ্য হোৱা যুৱতী বুলি ধৰি ল'লেও প্ৰযোজ্য হোৱা ছেকশ্যনকেইটা কিয় লগোৱা নহ'ল তিনি নম্বৰ কথাটো যে যেতিয়া তেওঁ যুৱতী বুলি পৰৱৰ্তী পৰ্যায়ত পান কাৰ্ড দাখিল কৰিছিল পান কাৰ্ড দাখিল কৰাৰ সময়ত তেওঁক আচলতে যুৱতী বুলি তেওঁলোকে দাবী কৰিছে কিন্তু যিখন পান কাৰ্ড দিলে সেই পান কাৰ্ডখনৰ আধাৰ যিটো আধাৰ হ'ব লাগে অৰ্থাৎ বয়সৰ প্ৰমাণ পত্ৰৰ আধাৰ যিখন ঠিকনাৰ আধাৰ অৰ্থাৎ ঠিকনাৰ এটা কোনোবা এটা ঠিকনাৰ এখন কাগজ জমা দিব লাগিব বয়সৰ জন্মৰ প্ৰমাণ পত্ৰৰ এখন কাগজ জমা দিব লাগে দুয়োখন কাগজেই নাই যদি দুয়োখন কাগজ নোহোৱাকৈ তেওঁলোকে পান কাৰ্ড উলিয়াইছিলে তেতিয়াহ'লে তেওঁলোকে পান কাৰ্ডৰ অথৰিটিলৈ ন্যূনতম এই পান কাৰ্ডখনৰ যিখিনি তেওঁলোকে কিনো কাগজ জমা দি পান কাৰ্ড উলিয়ালে সেই তথ্য বিচাৰিটো ন্যূনতম লিখিব লাগিছিল আৰু সেইখিনি যদি তেওঁলোকে লিখিছে এতিয়ালৈকে আমি গম পোৱা নাই লিখিছে নে নাই লিখা কিন্তু যিমান দূৰ আমাৰ জ্ঞাত কিন্তু যিমান দূৰ জ্ঞাত লিখা নাই আৰু যদিহে লিখা নাইলে তেওঁৰ পৰা এইখিনি বাকী আছে বেইল পালে তেওঁৰ এইখিনি কথা অসুবিধা হব এই কথাবিলাক বেল অবজেকশ্যন দিয়াৰ সময়ত কিয় তেওঁলোকে উল্লেখ নকৰিলে ইয়াৰ লগতে যদি আমি চাওঁ যে যদিহে যুৱতীগৰাকী ঠিক আছে সেইগৰাকী কিশোৰী নহয় মই মানি ললো যুৱতী চিকিৎসকে এতিয়া ৰিপৰ্ট দিছে তেওঁ এগৰাকী প্ৰায় ওঠৰৰ পৰা বিছ বছৰীয়া হ'ব পাৰে কিন্তু তাত এটা কথা থাকে যদিহে এগৰাকীক যদি যেতিয়া তেওঁৰ আচলতে বয়স নিৰ্ধাৰণ কৰা হয় যদি বয়স নিৰ্ধাৰণ কৰাৰ সময়ত যদি ওঠৰৰ পৰা বিছ বুলি আহে তাত সদায় প্লাছ টু ইয়েৰ্ছ আৰু মাইনাছ টু ইয়েৰ্ছ ৰখা হয় ডিব্ৰুগড় আৰক্ষীৰ এই কথাটো নাজানে নেকি যদিহে প্লাছ টু আৰু মাইনাছ টু ইজ পচিবল তেতিয়াহ'লে ওঠৰ বছৰগৰাকী আমি মাইনাছ টু ধৰিলে তেওঁ ষোল্ল বছৰ আৰু সেই ষোল্ল বছৰতো তেওঁ এগৰাকী কিশোৰী হোৱাৰ সম্ভাৱনা থাকে আৰু তাৰ সমান্তৰালকৈ যে দেখা পোৱা গৈছে যদি কিশোৰী হয় তেতিয়াহ'লে পক্সটো তেওঁলোকে নলগোৱাটো অপৰাধ কৰিছে আৰু যদিহে কিশোৰী নহয় যুৱতী তেতিয়াহ'লে থ্ৰী ফিফটি ফ'ৰৰ যিকোনো এটা যৌন আতিশয্য চলোৱাৰ গোচৰত তেওঁলোকক অভিযুক্ত কৰিব পৰা গ'লহেঁতেন কিন্তু সেয়া কৰিব একমাত্ৰ এইটো কাৰণেই বিচৰা নাই যে যদি সেয়া কৰা হয় তেন্তে যিকোনো পৰ্যায়ত এই চিকিৎসকগৰাকীক জামিন লোৱা বা এই চিকিৎসকগৰাকীক তেওঁলোকে মুকলি আকাশলৈ তললৈ আনি দিবৰ বাবে যিটো এটা বিশাল কনস্পাইৰেচি আৰম্ভ কৰিছে সেই কনপাৰেচিটো ক'ৰবাত নহয় ক'ৰবাত কিন্তু বিফল হয় হব আৰু এনেধৰণৰ অভিসন্ধিবিলাকৰ বাবেই দেখা পোৱা গৈছে যে ডিব্ৰুগড়ৰ ৰাইজ আজি ডিব্ৰুগড় আৰক্ষীৰ ওপৰত খৰ্গ সুস্থ তেওঁলোকে এগৰাকী পিতৃ মাতৃহীন কণমানি যিগৰাকী কনমানিৰ গাত তেওঁলোকে ধাৰাবাহিকভাৱে গৰম পানী ঢালি দিয়ে যেতিয়াই মন যায় তেওঁলোকে গাত গৰম পানী ঢালে যেতিয়াই মন যায় তেওঁ আক্ৰমণ কৰে যেতিয়াই মন যায় যিকণ সময়ত কিশোৰীগৰাকী উদ্ধাৰ হৈছে সেইকণ সময়ত মূৰৰ ওপৰত এটা এটা যথেষ্ট বহলকৈ এটা অংশত তেওঁলোকৰ ঘাঁহ আছে আৰু সেই ঘাঁহ চোকা অস্ত্ৰৰে মৰা ঘাঁহ আৰু তাত তেতিয়াও তেওঁ জ্বলাই থকা অৱস্থা আৰু সেই সেই দৃশ্য দেখাৰ পাছত এজন আৰক্ষী হিচাপে এজন পিতৃ হিচাপে আৰক্ষী বিষয়া কেইজনৰ কিন্তু মন গলিব লাগিছিল কিন্তু সেয়া নহ'ল আৰু ইয়াৰ নোহোৱাৰ আঁৰত এটা আছে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ ওপৰত এটা হেঁচা আছে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ ওপৰত ক'ৰবাত এটা তেওঁলোকৰ লাভজনক কিবা এটা বিষয় আছে যি কাৰণত তেওঁলোকে এই কাম কৰা নাই ইয়াত কোন জড়িত আই অ' অ' চি নে এছ পি এডিশ্যনেল এছ পি কোন জড়িত আমি নাজানো ডিব্ৰুগড় আৰক্ষী যিমান সক্ৰিয় হ'ব লাগিছিল যিমান তেওঁলোকে গুৰুত্ব সহকাৰে ল'ব লাগিছিল সেয়া কিন্তু পাপৰি যে নাই লোৱা সেইটো এক প্ৰকাৰ স্পষ্ট আৰু এই ক্ষেত্ৰত বিমল ভূষণ মহন্ত শীৰ্ষ আৰক্ষী বিষয়াৰ পৰাও কিন্তু এতিয়া কঠোৰভাৱে এই গোটেই সমগ্ৰ বিষয়টোক পুনৰ এবাৰ চালি জাৰি চোৱাৰ প্ৰয়োজনীয়তা আছে ডিব্ৰুগড়বাসীয়েও সেই কথাখিনি বাৰম্বাৰ কৈছে পাপৰি আপোনাৰ প্ৰসংগটোত মই এটা কথা ক'ব বিচাৰিছোঁ কেইদিনমান পূৰ্বে ডিব্ৰুগড়তে এনেধৰণৰ এটা ঘটনা হৈছিল এগৰাকী এজন যুৱকৰ মৃত্যু ঘটিছিল আৰু মাৰোৱাৰী সম্প্ৰদায়ৰ সেই যুৱকজনৰ ঘৰত গৈ মুখ্যমন্ত্ৰী উপস্থিত হ'ল মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ কাৰণে আজিৰ তাৰিখলৈকে সেই যিকেইজন অভিযুক্ত তেওঁলোকে বেল পোৱা নাই হয় সেয়াও কিন্তু ডিব্ৰুগড় আৰক্ষীৰে কাম সেয়াও ডিব্ৰুগড়ৰ যিকেইজন আৰক্ষী যিখন সদৰ থানা তেওঁলোকৰে কাম যদিহে মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ কাৰণে সেইখন ঘৰত আজি সেই অভিযুক্তক তেওঁলোকে বেল অবজেকশ্যনৰ বেল অবজেকশ্যন দি দি আজিলৈকে জামিন নোপোৱাৰ ব্যৱস্থা কৰিব পাৰে তেতিয়াহ'লে এই কণমানিগৰাকীৰ হৈ কোনো লাগুতা নাই কণমানিগৰাকীৰ হৈ কোনো কওঁ নাই সেইটো কাৰণে তেওঁলোকে এনেধৰণে কৰিছে নেকি আৰু দ্বিতীয় কথা যদি আজি মুখ্যমন্ত্ৰীয়ে এই বিষয়টোক লৈ এটা টুইট কৰে মুখ্যমন্ত্ৰীয়ে টুইট কৰাৰ লগে লগে কিন্তু ডিব্ৰুগড় আৰক্ষীয়ে কঁকালত টঙালি বান্ধিব আৰু কঁকালত টঙালী বান্ধি তেওঁলোকক অন্য ব্যৱস্থা কৰি হলেও ডিব্ৰুগড় আৰক্ষীয়ে কিন্তু গ্ৰেপ্তাৰৰ এটা ব্যৱস্থা কৰিব কিন্তু সেয়া ডিব্ৰুগড় আৰক্ষীয়ে এতিয়া নাই কৰা এতিয়া প্ৰশ্ন হয় আইনমতে আৰক্ষী চলে নে মুখ্যমন্ত্ৰী মতে চলে হয় যদি মুখ্যমন্ত্ৰী নিৰ্দেশ দিলে সকলো সম্ভৱ তাত আইন কানুনৰ কোনো কথা নাই তেতিয়াহ'লে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে বিষয়টোলৈ গুৰুত্ব দিয়ক আৰু যদিহে মুখ্যমন্ত্ৰী মতে নচলে আইনৰ মতে চলে তেতিয়াহ'লে আইনমতে সকলো কিয় হোৱা নাই ডিব্ৰুগড়ত ক্ষুদ্ৰ এই ব্য নেকি ডাঙৰ প্ৰশ্ন ডিব্ৰুগড়ত হয় এই কথাখিনি উত্থাপন হৈ আহিছে যে কৰবাত এটা চোৰকো গুলী মাৰি দিয়ে কিন্তু ক'ৰবাত এটা দাগী অপৰাধীকো পলাই যাবলৈ সুবিধা কৰি দিয়ে আৰক্ষীয়ে এই যিটো দুমুখীয়া চৰিত্ৰ পাপৰি এই দুমুখীয়া চৰিত্ৰটোৰ বাবে আজি কলংকিত হৈছে অসম আৰক্ষী ডিব্ৰুগড় আৰক্ষী কেইজনমান আৰক্ষীয়ে নিজৰ লাভৰ বাবে যিখিনি কাম কৰিছে তাৰ বাবে গোটেই চেকাটো বহন কৰিব লাগিব সমগ্ৰ অসম আৰক্ষীয়ে আৰু সমগ্ৰ অসম আৰক্ষীয়ে এই চেকা বহন কৰিব লাগিব যিহেতু ডিব্ৰুগড় আৰক্ষীয়ে কৰা কামখিনি অন্ততঃ গুৱাহাটীত বহি থকা অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত বহি থকা শীৰ্ষ আৰক্ষী বিষয়াসকলে হ'লে ভাবিব লাগে গণিব লাগে আৰু গোটেই বিষয়টো এবাৰ তেওঁলোকেও বিচাৰ কৰি চাব লাগে যে ডিব্ৰুগড় আৰক্ষীয়ে কৰা কামখিনি সঁচাকৈ শুদ্ধ যদি এটা গোচৰৰ পিছত অতিৰিক্ত গোচৰ তেওঁলোকে অতিৰিক্ত ধাৰা লগাবলৈ কি ব্যৱস্থা কৰিব লাগে সেয়া চিন্তা কৰাটো বাদেই যিকেইটা ধাৰা নৰ্মেলি লাগে সেই ধাৰা কেইটাই তেওঁলোকে লগাব বিচৰা নাই ইয়াৰ দ্বাৰা কি প্ৰমাণিত কৰিব বিচাৰিছে তেওঁলোকে যে কেনেকৈ হওক এই ঘৰটো কোনো মাত মাতোতা নাই চৰকাৰী ব্যৱস্থা এটাৰ দ্বাৰা তাই আচলতে গোটেই প্ৰক্ৰিয়াটোত সোমাই পৰিল গতিকে তাই হৈ কোনো ওকালতি নকৰে গতিকে আমাৰ যেনেদৰে আমি সুবিধা হয় আমাৰ সুবিধা মতে আমি গোচৰটো বনাই লওঁ আৰু ডক্তৰক বচাই দিওঁ এনেকুৱা যদি হৈছে কথাটো তেতিয়াহ'লে এইটো এটা ভয়ংকৰ কাৰবাৰ হৈছে আৰক্ষীয়ে যে আইন নাবানে আৰু আইন নমনা যিসকল লোক তাৰ লোকৰ ভিতৰত আৰক্ষীৰ নামটো সোমোৱাটো আটাইতকৈ এটা লজ্জাজনক বিষয় অসম আৰক্ষীৰ বাবে এই মুহূৰ্তত এইটো গুৰুত্বপূৰ্ণ প্ৰসংগ যে ইয়াত এই গোটেই প্ৰক্ৰিয়াটো এইগৰাকী যুৱতীয়ে হওক কিশোৰীয়ে হওক তেওঁৰ ওচৰত আজিৰ তাৰিখত কোন থিয় হব লাগে যিসকল সুধি সমাজ তেওঁলোক থিয় হব লাগে যিসকল আচলতে এই এনে ব্যৱস্থাৰ বিৰোধিতা কৰে তেওঁলোক থিয় হব লাগে সকলো সমাজৰ যিখিনি গণ্যমান্য ব্যক্তি সকলো থিয় হ'ব লাগে কিন্তু সেয়া কিন্তু আজিৰ তাৰিখত দেখা পোৱা যোৱা নাই আনকি আপুনি জানি আচৰিত হ'ব যে প্ৰতিখন জিলাতে একো এগৰাকী একো একোগৰাকী এ ডি চি পৰ্যায়ৰ বিষয়া থাকে যিগৰাকী এ ডি চি পৰ্যায়ৰ বিষয়াৰ দায়িত্বত সমগ্ৰ এই যিখিনি শিশুৰ ওপৰত হোৱা অত্যাচাৰ শিশুৰ ওপৰত হোৱা অন্যায় এই অন্যায়ৰ ওপৰত যিখিনি কাহিনী থাকে গোটেই জিলাখনৰ ওপৰত সেই এ ডি চি গৰাকীৰ ওপৰত সমৰ্পিত থাকে সেই এ ডি চিগৰাকীয়ে আজিলৈকে এই গোটেই বিষয়টোত বাৰ জানুৱাৰী বাৰ এপ্ৰিল এ ডি চি জা প্ৰশাসনৰ এফ আই আৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা আৰক্ষীক হেঁচা দিয়া কাল্পিতক ধৰিবলৈ এই কোনো কামতে এ ডি চি গৰাকীৰ একো ইনভলভমেণ্ট এই মুহূৰ্তলৈকে নাই গতিকে এগৰাকী এ ডি চি থাকে এগৰাকী চাইল আচলতে চি ডি পি অ' থাকে প্ৰতিখন জিলাত চি ডি পি অজি তাৰিখলৈকে কি কৰিলে চি ডি পি অকে কিন্তু এই দীঘলীয়া প্ৰক্ৰিয়াটোত যিমান দূৰলৈকে জ্ঞাত হৈছে পালন এইসকল শিশুৰ কাৰণে দৰমহা খাই বহি আছে আৰু চৰকাৰী দৰমহা খাই বহি থকা এইসকল বিষয়াই যদি একো নকৰে তেন্তে তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকেও জানো এইখিনি অপৰাধ কৰা নাই সেই অপৰাধবিলাক কোনে হিচাপ কৰিব কোনে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লব জিলা উপায় জিলা আয়ুক্তগৰাকীয়ে অন্ততঃ তেওঁৰ এ ডি চি গৰাকীকতো এবাৰ সোধক যে আমি জিলা প্ৰশাসনৰ তৰফৰ পৰা কৰিলোঁ কি কিয় এই মুহূৰ্তলৈকে কোনো প্ৰশ্নৰ অৱতাৰণা নহ'ল জিলা প্ৰশাসনৰ তৰফৰ পৰা সকলো আৰক্ষীৰ গাতেই দুখ নহয় বা সকলো আৰক্ষীয়ে যে ভুল কৰিছে তেনে নহয় তদন্তত আৰক্ষীয়ে ভুল কৰিছে কিন্তু সামগ্ৰিকভাৱে ডিব্ৰুগড় জিলাখনত শিশুৰ বিৰুদ্ধে হোৱা অপৰাধৰ ক্ষেত্ৰত কিন্তু জিলা প্ৰশাসনৰ যিখিনি দায়িত্ব আছিল সেই দায়িত্ব পালন কৰাটো কিন্তু পাপৰি অতি ভয়ংকৰভাৱে আচলতে বিফল হৈছে জিলা প্ৰশাসন আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা